নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে এল পি ইউ পি যিসকলে এপ্লাই কৰিলে ইতিমধ্যে তেওঁলোকৰ বাবে 9 তাৰিখত এখন নটিচ প্ৰকাশ পাইছিল। আপোনালোকে জানে মই ভিডিঅ'টো দিব পৰা নাছিলোঁ বিশেষ ব্যস্ততাৰ বাবে, কিন্তু আপোনালোকৰ ফালৰ পৰা বহুত প্ৰশ্ন আহি আছে মোলৈ, আৰু যিহেতুকে আজি লাষ্ট ডেট 12 তাৰিখ, আৰু সেই উদ্দেশ্যে দুটা অতি গুৰুত্বপূৰ্ণ দুটা পইণ্টৰ বিষয়ে আপোনালোকক ক'ম। আৰু যি দুটা পইণ্ট নাজানিলে হয়তো আপোনালোকৰ কিছু অসুবিধা হ'ব পাৰে বা আপোনালোকে বুজি নোপোৱাকৈ আছে, সেই কথাখিনি ক'ম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, আৰু যিসকলে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। প্ৰথম পইণ্টটোতেই কোৱা হৈছে, আপোনালোকে ইয়াতে দেখিছে যে এগৰাকী প্ৰাৰ্থী কেইবাটাও এপ্লিকেশ্যন আই ডি আৰু কেইবাটাও টেট ৰোল নং চাৰ্টিফিকেট লৈ তেওঁলোকে এপ্লাই কৰা দেখা গৈছিল, যিটো কথা গাইডলাইনত প্ৰথমতেই কোৱা হৈছিল যে কেইবাটাও এপ্লিকেশ্যন আই ডি কেইবাটাও চাৰ্টিফিকেট লৈ যাতে এগৰাকী প্ৰাৰ্থী এপ্লাই নকৰে এই কথাটো কোৱা হৈছিল। তৎসত্ত্বেও আমাৰ বহুতে দেখা গৈছে তেওঁলোকে জেনেৰেল টেট এপ্লাই পাছ কৰিছে, চি টেট পাছ কৰিছে, এনেকৈ যিমানটা টেট পাছ কৰিছে সেই পাছ কৰা টেট ৰোল নং চাৰ্টিফিকেট বা এপ্লিকেশ্যন আই ডি ব্যৱহাৰ কৰি তেওঁলোকে বাৰে বাৰে এপ্লাই কৰা দেখা গৈছে, বা এল পিত তেওঁলোকে চি টেটো পাছ কৰিছে, জেনেৰেল টেটো পাছ কৰিছে, আৰু দুয়োখন চাৰ্টিফিকেট ব্যৱহাৰ কৰি তেওঁলোকে এপ্লাই কৰা দেখা গৈছে। এতিয়া এই ক্ষেত্ৰত তেওঁলোকক উদ্দেশ্যে এটা কথা কোৱা হৈছে যে অশ্লেক অনলি ওৱান এপ্লিকেশ্যন আই ডি, আপোনালোকে এল পিত যদি কৰিব বিচাৰে মানে প্ৰিফাৰেঞ্চ আপোনালোকে ক'ত কৰিব দিব বিচাৰে, এল পি আৰু ইউ পি যিটোত প্ৰিফাৰেঞ্চ দিব বিচাৰে, যিটো পোষ্টক আপুনি প্ৰিফাৰেঞ্চ দিব বিচাৰে, সেই পোষ্টটোৰ এগেইনষ্ট যেতিয়া সেই এপ্লিকেশ্যন আই ডিটো আপোনালোকে ছিলেক্ট কৰিবলৈ কোৱা হৈছে, আৰু যদি আপোনালোকে ছিলেক্ট নকৰে তেনেহ'লে অফিচিয়েলি ৰেণ্ডমলি ইয়াত ছিলেক্ট কৰি দিব, তাত কোনো প্ৰাৰ্থীৰ ওজৰ আপত্তি পিছত নাখাটিব, এই কথাটোকে ইয়াতে উল্লেখ কৰিছে। আৰু নাম্বাৰ 2 পইণ্টটোত কোৱা হৈছে যে এগৰাকী প্ৰাৰ্থী যদি ইউ পি আৰু এল পি দুয়োটা পোষ্টতে এপ্লাই কৰিছে, এল পি চাৰ্টিফিকেটেৰে এল পিত এপ্লাই কৰিছে আৰু ইউ পি চাৰ্টিফিকেটেৰে ইউ পিত এপ্লাই কৰিছে, এতিয়া তেওঁলোকক যিহেতুকে এগৰাকী প্ৰাৰ্থী এটা পোষ্টতহে চাকৰি কৰিব পাৰিব, যিকোনো এটা পোষ্ট আপোনালোকক প্ৰিফাৰেঞ্চ কৰিবলৈ কোৱা হৈছে আজি মধ্যনিশাৰ ভিতৰত, আৰু যদি আপোনালোকে এইটো প্ৰিফাৰেঞ্চ নকৰে তেনেহ'লে ৰেণ্ডমলি অফিচিয়েলি ছিলেক্ট কৰি দিয়া হ'ব, ইয়াত আপোনালোকৰ কোনো ধৰণৰ ওজৰ আপত্তি পিছত নাখাটিব, গতিকে আপোনালোকক এইটো নিজাববীয়াকৈ কৰিবলৈ কোৱা হৈছে। কিন্তু ইয়াতে গুৰুত্বপূৰ্ণ কথাটো এইটোৱে যে বহুখিনি প্ৰাৰ্থীয়ে আমাক সুধি আছে যে কোনটো পোষ্ট ছিলেক্ট কৰিলে আমি চাকৰিটো পোৱাৰ সম্ভাৱনা আছে, এনেকুৱা বিভিন্ন কথা বহুতে সুধি আছিলে। আপোনালোকক মই এটা ছাজেশ্যন দিব পাৰোঁ, আপোনালোকে ক'ত প্ৰিফাৰেঞ্চ কৰিব আপোনালোকে চাই লওক যে এল পিত আপোনালোকে যিখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে সেই ডিষ্ট্ৰিক্টত কাট অফ মাৰ্ক, হায়েষ্ট কাট অফ মাৰ্ক কিমান আছে, আৰু ইউ পিটো ঠিক তেনেকৈ চাই লওক যিখন ডিষ্ট্ৰিক্টত আপোনালোকে এপ্লাই কৰিছে হায়েষ্ট কাট অফ মাৰ্ক কিমান গৈছে যোৱা সময়ছোৱাত, গতিকে সেই হায়েষ্ট কাট অফ মাৰ্কৰ ওপৰত আপোনাৰ মাৰ্কছটোৰ তাৰতম্য কিমান, সেই বস্তুটোৰ ওপৰত আপোনালোকে প্ৰিফাৰেঞ্চ দি গুৰুত্ব দি আপোনালোকে এল পি বা ইউ পি যিকোনো পোষ্ট ছিলেক্ট কৰিব পাৰে, মানে যিকোনো পোষ্ট এটা প্ৰিফাৰেঞ্চ দিব পাৰিব। এতিয়া প্ৰিফাৰেঞ্চ দিয়াৰ ক্ষেত্ৰত মূল কথাটো সেইটোৱে যে আপুনি কাট অফ মাৰ্কৰ তাৰতম্যটো ধাৰণা কৰিব যোৱা সময়ছোৱাত যিখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিছে তাৰ ওপৰত, যদি আপোনাৰ কাট অফ মাৰ্কে ফেভাৰ কৰে, যদি এল পিত ফেভাৰ কৰিছে আপুনি এল পি পোষ্টটোকেই প্ৰিফাৰেঞ্চ কৰক, আৰু যদি ইউ পিত আপুনি ছিলেক্ট কৰা ডিষ্ট্ৰিক্টখনত আপোনাৰ কাট অফ মাৰ্ক ফেভাৰ কৰিছে তেনেহ'লে আপুনি ইউ পি ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰক। এই কথাটো মই বা কোনোবা ইউটিউবাৰ বা কোনোৱে কৈ দিব নোৱাৰে যে আপুনি এল পিত কৰিলে পাব, ইউ পিত কৰিলে পাব, ক'ত কৰিলে পাব, সেই কথাটো আপুনি নিজেই নিৰ্ধাৰণ কৰিব, কেনেকৈ নিৰ্ধাৰণ কৰিব কাৰণটো মই ক'লোঁ। আৰু ইয়াতে শেষত এটা কথা কোৱা হৈছে যে অফলাইন চইচ আপোনালোকৰ কোনো ধৰণৰ একচেপ্ট নকৰিব বুলি কোৱা হৈছে লাষ্ট পইণ্টটোত, গতিকে আপোনালোকে অনলাইনতে কৰিব লাগিব। আৰু শেষত এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকৰ যিটো ৰেণ্ডমলি ছিলেক্ট কৰা কথা কোৱা হৈছে, আপোনালোকক 12 তাৰিখলৈ সময় দিয়া হৈছে, ইয়াৰ এই এনেকুৱা পৰিঘটনা কিছুমান আগৰ নিযুক্তিবোৰতো হৈছিল, আপোনালোকে ইমান ভয় খাবলগীয়া নাই বিশেষ, যদি কোনোবা এপ্লিকেশ্যন আই ডি টেকনিকেল প্ৰব্লেমৰ কাৰণে ছিলেক্ট কৰিব পৰাও নাই তেনেহ'লে আপোনালোকক পৰৱৰ্তী পুনৰ চান্স দিয়া হ'ব। আগৰ নীতি নিয়ম অনুসাৰে মই কথাটো কৈছোঁ, এইটো ইমান এটা আপোনালোকৰ বাবে ডাঙৰ ইছ্যু নহয় যে আপোনালোকৰ প্ৰাৰ্থিত্ব কেঞ্চেল যাব কিবা যাব, এই ধৰণৰ কোনো কথা নাই, আপোনালোকে ধুনীয়াকৈ ট্ৰাই কৰক, পাৰিলে কৰক, নোৱাৰিলেও কোনো ধৰণৰ অসুবিধা আপোনালোকৰ বাবে নহয়।